ছাগলী গৰুৰ চিকৰা চালুকণিৰ লগতে ঘাঁহ লগাৰ নিচিনাকৈ এৰাই যোৱাৰ নিচিনা হয় কিছুমান ছাগলী গৰুৰ যিটো আমি ছাঁহী বুলিও কওঁ হয়তো ঠাই বিশেষে বেলেগ বুলি ক'ব পাৰে সেই ছাঁহিটো আচলতে যদিহে কাৰোবাৰ ঘৰত কুকুৰা থাকে বা হাঁহ থাকে একেলগতে ছাগলীৰ লগত তেতিয়াহ'লে সৰহকৈ হোৱা পৰিলক্ষিত হয় ছী চালুকনি এইবোৰ বেছি হয় এনেও নৰ্মেল চালুকণি বা চিকৰা হয়েই তেতিয়া ছাগলীবোৰৰ অৱস্থাবোৰ বৰ বেয়া হয় দেখি চালিও আমি ঘৰুৱা কিছুমান পদ্ধতিৰে এই চালুকনি চাহি বা লগতে আপোনালোকৰ চিকৰাটো নোহোৱা কৰিব পাৰো তাৰ ওপৰতে আজি আপোনালোকে জানিব পাৰিব এইবোৰ ছাগলী গৰু বহুত বেছি ভাল লাগে যিহেতু আমি গাঁৱলীয়া মানুহ গাঁৱলীয়া পৰিৱেশত ডাঙৰ দীঘল হোৱা সৰুৰ পৰা এইবোৰ পাইছো গতিকে অকল মানুহকেইটা থাকিলে ঘৰ এখন সম্পূৰ্ণ হোৱা যেন নালাগে যদিহে ঘৰখনত ছাগলী গৰু হাঁহ পাৰ এইবোৰ জীৱ জন্তু নাথাকে আৰু কোনোবা মুহূৰ্তত বহুত বেছি সুখ পোৱা যায় আচলতে কাৰণ কিয়নো মানুহৰ যিহেতু বিভিন্ন চিন্তা ভাৱনা বা তেনেকৈ কাজিয়া হাই কাজিয়া অশান্তি এইবোৰ থাক মানুহৰ জীৱনত কম বেছি পৰিমাণে কিন্তু যদিহে আমি জীৱ জন্তুৰ লগত সময়বোৰ পাৰ কৰো তেতিয়াহ'লে সেইবোৰে আমাক স্পৰ্শ কৰিব নোৱাৰে লগতে অমিলবোৰ নোহোৱা হয় ঘৰৰ মানুহৰ মাজত কিয়নো ছাগলী বা গৰু বা হাঁহ থাকিলে আমি অকলে যিহেতু কোনো কাম কৰিব নোৱাৰো মিলা প্ৰীতিৰ মাজেৰে কৰিব লগা হয় গতিকে তেনেকৈ ভেদ ভাবোৰো নাইকিয়া হয় মই ভাবোঁ অৱশ্যে সকলোৰে মতামতবোৰ বেলেগ বেলেগ এতিয়া পলম নকৰি আপোনালোকক মই বস্তুখিনি চিনাকি কৰাই দিওঁ কেনেদৰে আপোনালোকে ছাগলী গৰুৰ চিকৰা চাহী বা চালকনি নোহোৱা কৰিব পাৰিব বস্তুখিনি মই ভিডিঅ'টিৰ শেষত দেখুৱাই দিম তথাপিও কৈছোঁ আপোনালোকে আদা যিটো আছে আমাৰ আদা ল'ব লগতে এতিয়া কমলাৰ সময় গতিকে কমলাৰ বাকলি আপোনালোকে ল'ব কমলাৰ বাকলি আৰু আদা দুয়োটা থেতেলাই ল'ব থেতেলাই লৈ পেলাই ছাগলী গৰুৰ যি যিটো ছাগলীৰ বা আপোনালোকৰ যাৰ যাৰ চাহিৰ সমস্যা আছে তাত আপোনালোকে গাত ঘঁহি দিব আৰু এটা কথা মহানিম তিতাৰ পাত সিজাই পেলাই যদি সেই পানীৰে আপোনালোকে ঠাণ্ডা হোৱাৰ পিছত ধুৱাই তেতিয়াও কিন্তু চাহী চিকৰা এইবোৰে বৰ বেছি প্ৰভাৱিত কৰিব নোৱাৰে লগতে আৰু এটা ফেটে তিতা বুলি আছে আমি তেনেকৈ কওঁ হয়তো ঠাই বিশেষে বেলেগ কব পাৰে সেই পাতটো যথেষ্ট তিতা ফুলটো অকমান বগা বেঙুনীয়া তেনেকুৱা ধৰণৰ হয় ফেটে তিতাটোৰ সেইটোৰেও ছাগলী গৰুৰ চাহী একেবাৰে নাথাকে বা যদিহে ছাগলী গৰুৰ পেলু হয় তেতিয়াও সি নাই যায় তেতিয়াও যদি আপোনালোকে মহানিম তিতা বা ফেটে তিতাৰ ৰস উলিয়াই পেলাই দুচামুচকৈ শুৱাই দিয়ে ছাগলীক তেতিয়াও পেলুৰ সমস্যাটো নোহোৱা হয় আৰু বিভিন্নতো মেডিচিন পায়েই বাৰু তেনেকৈ ছাগলী গৰুৰ এইবোৰ সমস্যাৰ আৰু এটা চাবোন আমি ব্যৱহাৰ কৰোঁ অকল যে মহানিম তিতা বা তেনেকৈ ফেটা তিতা ব্যৱহাৰ কৰোঁ তেনেকুৱা নহয় তেতিয়া পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে ছাগলীবোৰ লগতে চাফা হৈ থাকে ভাল লাগে সেইবাবে চাবোন এটাও ব্যৱহাৰ কৰোঁ আচলতে যিখন ফাৰ্মাচীত এইবোৰ ছাগলী গৰুৰ মেডিচিন পাব আপোনালোকে তাত ক'লেই দি দিব যদি কয় চাহী চিকৰা বা তেনেকুৱা ধৰণৰ সমস্যাবোৰ নোহোৱা নহ'বৰ বাবে চাবোন এপিচ লাগে তেতিয়া আপোনালোকে পাই যাব এশ টকালৈ চাবোন পিচ আৰু বহুত বেছি উপকৃত কৰে আৰু এটা কথা এনেদৰেও আপোনালোকে যদিহে কোনোবাই চাবোন ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়াও আপোনালোকে এনেকৈ মহানিম তিতা বা মই যিটো কলো বিশেষকৈ আদা আৰু কমলা টেঙাৰ বাকলি যদিহে কমলা টেঙাৰ ছিজন নাথাকে বা ঘৰত বাকলি নাই অকল আদাও আপোনালোকে বটি লৈ পেলাই ধুনীয়াকৈ পেষ্ট বনাই এনেকৈ ছাগলীক দিব গাত ঘঁহি দিব দি পেলাই অকণমান সময় থাকিব দিব আৰু যদি অকল আদাই দিয়ে চাবোন দি পিছত গা নুধুৱে বা গা ধুৱাই নিদিয়ে তেতিয়াহ'লে আপোনালোকে আদাটো লগাই পেলাই নোধোৱাকৈয়ো ৰাখি দিব পাৰিব এদিন নেক্সট দিনাখন ধুনীয়াকৈ ধুৱাব পাৰিব কিন্তু যদিহে চাবোনটো দিয়ে তেতিয়াহ'লে আধাটো ঘঁহি পেলাই আপোনালোকে ত্ৰিছ মিনিটমান সময় ৰাখি পিছত চাবোনেৰে ধুনীয়াকৈ ঘঁহি দিব আৰু চাবোন নিদিলেও এটা চেম্পু পায় হেড এণ্ড শ্বল্ডাৰৰ যিটো নিম ফ্লেভাৰৰ সেইটো মানুহৰ উফি বা মানুহৰো চুলি সৰা সমস্যাও বহুত ৰ'দ হয় মই নিজেও ব্যৱহাৰ কৰোঁ আৰু ছাগলী গৰুকো যদি আমি ব্যৱহাৰ কৰোঁ হেড এণ্ড শ্বল্ডাৰৰ নিম ফ্লেভাৰ চেম্পুটো তেতিয়াও কিন্তু এইবোৰ চিকৰা চাহিৰ সমস্যাটো নোহোৱা হৈ থাকে বহুত বেছি ভাল হয় সেই চেম্পুটো এয়া এনেকৈ আমি গোটেইকেইটা ছাগলী আজি ধুৱাই দিলোঁ অকল আজি বুলি নহয় এনেকৈ মাজে মাজে ধুৱাই থকা হয় আগতে এবাৰ বহুত হৈছিল চিকৰা চাহি আমাৰো যিহেতুকে হাঁহ থাকে লগত আৰু এইবোৰ হাঁহ বান্ধি থব নোৱাৰি মানে মুকলিকৈ থাকে কাৰণ বহুত ডাঙৰ যে সেইবাবে আৰু তেনেকৈয়ে চাহিৰ সমস্যাটো হৈছিলে আৰু তাৰ পিছত তেতিয়া এনেকুৱাকে কোনো ধৰণৰ চাবোন ব্যৱহাৰ কৰা নাছিলো আদা লগতে কেঁচা হালধি মহানিম তিতা এইবোৰ ব্যৱহাৰ কৰোতে সুফল পাইছিলো আৰু ভাল হৈছিলে তেনেকুৱা আৰু এতিয়া বহুখিনি বংশ বৃদ্ধি হ'ল ছাগলীৰ সকলোখিনি দেখুওৱা হোৱা নাই কাৰণ আধা গৈছে পথাৰত তাৰপিছতে ভাবিলো যে ধুৱাই দিব লাগিব এই তিনি চাৰিটামানক সেইবাবে ৰাখি দিলোঁ মই বহুত বেছি ভাল পাওঁ জীৱ জন্তু সেউজীয়া প্ৰকৃতিক পৰিৱেশ এটা বহুত ভাল লাগে মানুহৰ মাজত সময়খিনি অতিবাহিত কৰাতকৈ এই জীৱ জন্তুৰ মাজত অতিবাহিত কৰিলে মই বহুত সন্তুষ্টি লাভ কৰোঁ কিয়নো ইহঁতে কেতিয়াও প্ৰতাৰণা নকৰে আমাক বহুত শিকিব পাৰি বহুত বুজিব পাৰি লগতে সময়খিনিও বহুত সুখৰ সুমধুৰ হয় ঠিক একেদৰে মই গোটেইকেইটা ছাগলী ধুৱাই দিম আশা কৰোঁ আপোনালোকে উপকৃত হ'ব যিসকলৰ ছাগলী গৰু এনেকুৱা ধৰণৰ বস্তুৰ প্ৰতি ইণ্টাৰেষ্ট আছে বা ঘৰতে পোহে তেওঁলোকে আৰু বিশেষকৈ গাঁৱৰ অঞ্চলত গাঁৱত বাস কৰা সকলোৰে ঘৰত কিবা নহয় কিবা এটা থাকেই ছাগলীয়ে হওক গৰুৱে হওক হাঁহেই হওক পাৰই হওক কিয়নো তেতিয়াহে ঘৰ এখন সম্পূৰ্ণ হোৱা যেন সকলোৰে অনুভৱ হয় ঠাই যিহেতুকে বেছি গাঁওবোৰত কিছুমান মানুহৰ কম গতিকে ঠাইটো বেছি হ'লে কিবা নহয় কিবা এটা বস্তু থাকিলে ভাল লাগে পৰিৱেশটো এতিয়া মই আপোনালোকক দেখুৱাই দিম কি কি বস্তু ব্যৱহাৰ কৰিছোঁ বা কেনেকৈ কি সেইখিনি আপোনালোকে চাই লওক ছাগলীৰ চিকৰা চালুকনি বা একেবাৰে ঘাঁহ লগাৰ নিচিনাকৈ এৰাই যোৱাৰ নিচিনা হয় কিছুমান ছাগলীৰ তাৰ বাবে আপোনালোকে যদি ঘৰুৱা এইখিনি পদ্ধতি অৱলম্বন কৰে তেতিয়াহ'লে সেই সমস্যাটোৰ পৰা সমাধান পোৱা যায় আগতে ইতিমধ্যে ভিডিঅ' মই দিছিলোঁ তাত মহানিম তিতা আৰু এটা আমি গাঁৱলীয়া ভাষাত ফেটে তিতা বুলি কওঁ সেই দুটা পাত ঘঁহি লগালেও সেই চাল ওকনি বা চিকৰাহৰ সমস্যা দূৰ হয় কিন্তু বহুতে যিহেতুকে সেই দুবিধ বস্তু ইমান সহজতে নাপায় সেইবাবে আজি আন এটা পদ্ধতি দেখুৱাইছোঁ এইদৰেও আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব তাৰ বাবে লাগিব আদা আৰু লগতে এয়া কমলা টেঙাৰ বাকলি এই দুয়োটা বস্তুৱে আমাৰ ছাগলীৰ যি বেক্টেৰিয়া আছে সেইবোৰ ধ্বংস হোৱাত সহায় কৰিব লগতে যি চাল ওকনি বা চিকৰা সেইবোৰো নোহোৱা হোৱাত দূৰ কৰিব এইয়া এতিয়া মই ইয়াতে ধ পিছি লম খাই মই ধুই লৈছো সেইবাবে ছাগলীৰ গাত খহি দিব পৰা উপযোগীকৈ আৰু যদি কাৰোবাৰ ছাগলীৰ বহুত বেছি হৈ যায় চিকৰা তেতিয়া হলে আপোনালোকে ছাগলীৰ বা গৰুৰ মেডিচিন পোৱা ফাৰ্মাচীটো কলে দিব চাবোন পাই তেনেকুৱা বিভিন্ন তেতিয়াও ছাগলী বা গৰুখিনি আমাৰ ধুনীয়া চিকচিকিয়া হৈ থাকে বা এইবোৰ সমস্যা নহয় আৰু সেইখিনি কৰাৰ উপৰিও আমি কিছুমান ঘৰুৱা পদ্ধতি অৱলম্বন কৰাটো বহুত বেছি প্ৰয়োজন কাৰণ সকলো সময়তে আমি ডক্তৰৰ ফাৰ্মাচীত গৈ যিহেতু মেডিচিন অনাটো সম্ভৱ নহয় সেইবাবে এইয়া এনেকৈ গোটেইখিনি মই পিচি ৰম বস্তুখিনি মই আপোনালোকক দেখুৱাই দিম ভিডিঅ'টিৰ শেষত গতিকে নিশ্চয় গম পাব এনেকৈ মই গোটেইখিনি পিছি লম পিছাটো সকলোৱে জানে বস্তুখিনি আপোনালোকক মই কৈ দিলো